প্রিয় শ্রোতা, আজি আমি কৃষ্ণকান্ত সন্দিকৈ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয়ৰ বিশেষ বিদ্যায়তনিক অনুষ্ঠান একলব্যত ভাৰতীয় দৰ্শনৰ সাৰতত্ত্ব বিষয় হিচাপে বিবেচিত হোৱা আধ্যাত্মিকতা শীৰ্ষক এলানি আলোচনাৰ ব্যৱস্থা কৰা হৈছে। আজিৰ আলোচনাৰ বিষয় হ'ল আধ্যাত্মিকতা আৰু দৰ্শন। এই আলোচনাটিত অংশগ্ৰহণ কৰিছে কটন কলেজৰ দৰ্শন বিভাগৰ প্ৰাক্তন মুৰব্বী অধ্যাপিকা ডক্টৰ জ্যোৎস্না ভট্টাচাৰ্য আৰু বি বৰুৱা কলেজৰ দৰ্শন বিভাগৰ মুৰব্বী অধ্যাপিকা ডক্টৰ মাইনা শৰ্মাই। বাইদেউ নমস্কাৰ। পোনপ্ৰথমে জ্যোৎস্না বাইদেউক প্ৰশ্ন এটা সুধিবলৈ আগবাঢ়িছোঁ যে বাইদেউ, দৰ্শন আধ্যাত্মিক হ'ব পাৰেনে? দৰ্শন মানে মই এইটোৱে বুজোঁ যে দৰ্শন নোহোৱাকৈ মানুহ থাকিবই নোৱাৰে। আমাৰ আগৰ কথা যদি আমি ভাবোঁ, আদিম জীৱনৰ কথা, তেতিয়া এটা কথা মনত হয় যে যি সময়ত মানুহৰ তেনেকুৱা চিভিলাইজেশ্যন নাছিলে বা ষ্টোন এজৰ ফালে যদি আমি যাওঁ, তেতিয়াও আমি লক্ষ্য কৰোঁ যে যদিও সেই সময়ত বিশেষ ইণ্টেলেকচুৱেল ডেভেলপমেণ্ট নাছিলে, তথাপি মানুহবিলাকে যেন প্ৰকৃতিক পূজা কৰিছিলে। তাৰমানে মানুহবিলাকৰ এটা ভয় আছিলে কিবা নেচাৰেল দুৰ্ঘটনা হ'ব পাৰে, সেইকাৰণে প্ৰকৃতিৰ যিবোৰ বস্তু আছিলে সেইবিলাকক তেওঁলোকে আৰাধনা কৰিছিলে। আৰু সেইটো মোৰ মতে এক ধৰণৰ আধ্যাত্মিকতা। তাৰমানে তেওঁলোকে পৃথিৱীত বানপানী দেখিছে বা হয়তো ধুমুহা বতাহ দেখিছে, ভূমিকম্প দেখিছে, এই বস্তুবোৰৰ কাৰণে তেওঁলোকৰ যিটো ভয় হৈছিলে, সেইকাৰণে যিটো আমি নেচাৰেল ফ'ৰ্চ বুলি ক'ব পাৰোঁ, তেতিয়া প্ৰকৃতিটো তেওঁলোকে পূজা কৰিছিলে আগৰ দিনত। আৰু যেতিয়া লাহে লাহে মানুহৰ বুদ্ধিমত্তা অলপ ভাল হ'ব ধৰিলে বা ডেভেলপ কৰিব ধৰিলে, তেতিয়া মানুহৰ স্বাভাৱিকতে আমাৰ যুক্তি আহি পৰিলে বা ৰিজন বুলি আমি যিটো ক'ব খোজোঁ। আৰু তেতিয়া এটা কথা, আমাৰ যিসকল দাৰ্শনিক আছিলে তেওঁলোকে ভাবিলে যে এই যে পৃথিৱীৰ যিবোৰ বস্তু আছে এইবোৰতো ধ্বংস হয়, এইবোৰতো সদায় নাথাকে। যেনেকৈ গ্ৰীক দাৰ্শনিকসকলে প্ৰথমেই তেওঁলোকে দেখিছিলে যে বহুতবিলাক বস্তু ধ্বংস হয়, চব বস্তুৱেই নাথাকে। তেতিয়া আমি দেখিছিলোঁ যে এটা আল্টিমেট ৰিয়েলিটি বা চৰম সত্তাৰ সম্পৰ্কে এটা প্ৰশ্ন উঠিছিলে। আৰু যেনেকৈ আমি জানো যে থেলছ বুলি যিজন প্ৰথম দাৰ্শনিক আছিলে তেওঁ কৈছিলে পানীয়েই হৈছে আমাৰ চৰম সত্তা। তেনেকৈ কোনোবা এজনে ক'লে যে বতাহ, কোনোবাই ক'লে হয়তো যে জুই, এইভাৱে নানান ধৰণৰ প্ৰত্যেকৰে এটাই ধাৰণা যে আমাৰ পৰম সত্তা কি। তাৰমানে বুজা গৈছে যে এইবোৰ বস্তু পৰম সত্তা নহয়, আমি যিবোৰ দেখি আহিছোঁ। আৰু ভাৰতবৰ্ষলৈ যদি আমি চাওঁ, ভাৰতবৰ্ষ হৈছে এখন ঋষিমুনিৰ দেশ, আৰু সেই আগৰ পৰা ভাৰতবৰ্ষত এটাই দেখা গৈছে যে কোনো দাৰ্শনিক বা ঋষিমুনিয়ে ভবা নাছিলে পৃথিৱীখনেই সত্য বুলি। প্ৰত্যেকে বিচাৰিছে কেনেকৈ আমি পৃথিৱীৰ পৰা আঁতৰি যাব পাৰোঁ, কেনেকৈ আমি মুক্তি পাব পাৰোঁ, বা আমাৰ এটা ধাৰণা হৈছিল যে আমাৰ পৃথিৱীত ইয়াত আচলতে কোনো বস্তু নাই যিবিলাক বস্তুক আমি ক'ব পাৰোঁ যে এইবিলাক স্থায়ী বা পাৰ্মানেণ্ট। যেনেকৈ কিছুমান বস্তু কি আছে যিবিলাক আত্মা, ঈশ্বৰ, এনেকুৱা কিছুমান আমি বস্তু দেখা নাই। আৰু সেই বস্তুবিলাকৰ ওপৰতে বেছিকৈ ভাৰতীয় দাৰ্শনিকসকলে বেছি এম্ফেচিছ দিব ধৰিলে। যেনেকৈ ভাগৱত গীতাত ভগৱান শ্ৰীকৃষ্ণই নিজেই কৈছিলে যে আত্মাটো এটা চিৰস্থায়ী বস্তু, ই হৈছে এটা আধ্যাত্মিক সত্তা। তাৰমানে তেওঁ কৈছিলে যে এইটো বস্তু কি, যে বতাহে শুকাব নোৱাৰে, জুয়ে পুৰিব নোৱাৰে, অস্ত্ৰ শস্ত্ৰই কাটিব নোৱাৰে, খালি আমাৰ শৰীৰটোহে পাৰে। তেনেহ'লে আমি আগৰ পৰাই দেখিছোঁ যে শৰীৰ আৰু আত্মাৰ এটা পাৰ্থক্য কৰা হৈছে। আৰু তেনেকৈ পৃথিৱীৰ যিবোৰ পাৰ্থিৱ বস্তু তাৰ লগত এটা চৰম সত্তাৰো পাৰ্থক্য অনা হৈছে। সেইকাৰণে মোৰ ধাৰণা যে দৰ্শনৰ যিটো আমি ক'ব পাৰোঁ যে ডেফিনিশ্যনেই কওক, যে দৰ্শন সদায় আধ্যাত্মিকতাৰ লগত জড়িত আছিলে। আৰু দৰ্শন শব্দটোৱে দৃষ্টাটোৰ পৰা আহিছে, তাৰমানে আমাৰ এটা ইমিডিয়েট ইনচাইট, আমি কিবা এটা আন্তৰিকভাৱে উপলব্ধি কৰোঁ যে সত্যটো কি। সেইকাৰণে মোৰ ধাৰণা যে দৰ্শন আৰু আধ্যাত্মিকতা ওতঃপ্ৰোতভাৱে জড়িত। গতিকে এইখিনিতে মই আমাৰ মাইনা শৰ্মা বাইদেউক প্ৰশ্ন এটা সুধিবলৈ আগবাঢ়িছোঁ। বাইদেউ, আপুনি আধ্যাত্মিকতা বুলি ক'লে কি বুজে, মনলৈ আমাৰ কি আহে পটককৈ আধ্যাত্মিকতা বুলি ক'লে? এই আধ্যাত্মিকতা শব্দটোৰ ইংৰাজী শব্দ স্পিৰিচুৱেলিটি। আমি এই স্পিৰিচুৱেলিটি শব্দটো যদি চাওঁ তেতিয়া দেখোঁ যে ইয়াত জড়িত শব্দটো হৈছে স্পিৰিট, হয় নহয়? স্পিৰিট, এতিয়া এই স্পিৰিট শব্দটোৰ পৰাই স্পিৰিচুৱেলিটি শব্দটো হৈছে।
আৰু তাৰ পৰা আমি আধ্যাত্মিকতা অধি আত্মিকতা আধ্যাত্মিকতা এনেকে আমি ব্যৱহাৰ কৰিছো গতিকে থুলমুলকে আমাৰ ভাবিছালে আমি দেখা পাওঁ যে অভৌতিক নন মেটেৰিয়েল চৈতন্য সত্তাৰ প্ৰতি আস্থা আধ্যাত্মিকতাই এই অৰ্থ বহন কৰে লগতে মন বা মানসিক দক্ষতা আত্মিক শক্তিৰ প্ৰতি আস্থা বা অতি উচ্চ স্তৰৰ এক পৰিশোধিত চিন্তা বা অনুভৱকো আধ্যাত্মিকতাৰ অৰ্থই সাঙুৰি লয় বুলি ভাবোঁ এক ৰিফাইণ্ড থট যাক কোনো বাদৰ থিয়ৰীৰ ঠেক গণ্ডিত আবদ্ধ কৰিব নোৱাৰি ৰিফাইণ্ড এইবোৰ কথাই আধ্যাত্মিকতাই সামৰি লয় তেনেকুৱা যেনে লাগে আধ্যাত্মিকতা বুলিলে আৰু তোমাৰ লগতে স্বাভাৱিকতে গতিকে চৈতন্যময় আত্মিক সত্তাৰ কেন্দ্ৰ কৰিয়েই আধ্যাত্মিকতাৰ বিকাশ হয় নহয় সেয়ে আধ্যাত্মিকতা বুলিলে আমাৰ এক আত্মিক দৃষ্টি আত্মিক বৃত্তিৰ প্ৰতি সন্মান নিজৰ আত্মিক পৰিচয় যি আমি মৌলিক পৰিচয় বুলি ভাবোঁ আজি মোৰ দৈহিকভাৱে মোৰ নানা পৰিচয় আছে মই কোনো এখন কলেজৰ অধ্যাপিকা হয় নহয় বা মোৰ এনেকুৱা এটা সামাজিক মৰ্যাদা আছে ডিগ্ৰী আছে ইত্যাদি ইত্যাদি এইবিলাক হৈছে মোৰ এক শাৰীৰিক দৈহিক পৰিচয় কিন্তু আধ্যাত্মিকতাই এই দৈহিক পৰিচয়ৰ ঊৰ্ধত গৈ মোৰ যি মৌলিক স্থায়ী যি আত্মিক পৰিচয় তাৰ প্ৰতি যি সজাগতা সেয়া আধ্যাত্মিকতাই কেৰি কৰে তাৰ অৰ্থ আধ্যাত্মিকতাই মানি লয় আৰু সেই তাৰ অনুভৱত স্থিত হোৱাই হৈছে মোৰ মতেৰে আধ্যাত্মিকতা অকল নিজৰ প্ৰতিয়ে নহয় আনৰ প্ৰতিও তেনে দৃষ্টিবৃত্তি বহন কৰা এই অভ্যাস আধ্যাত্মিকতাই বুজায় গতিকে বাইদেউ আমি দৰ্শনত ডাঙৰ ডাঙৰ দাৰ্শনিকৰ নাম শুনিছোঁ তাৰ ভিতৰত আমি যি মোৰৰ কথা জানোঁ উদ্গিনস্থানৰ কথা জানোঁ তেওঁলোকৰ দৰ্শন যদি আমি সাধাৰণ দৃষ্টিত চাওঁ গতিকে প্ৰথমতে পোনপ্ৰথমে আমাৰ মনলৈ আধ্যাত্মিকতাৰ বিষয়টো নাহে কিন্তু যদি আমি অলপ ভিতৰলৈ যাওঁ তেওঁলোকৰ দৰ্শনতো যেন আধ্যাত্মিকতা সোমাই আছে এই বিষয়ে বাইদেউ দুআষাৰ ক'ব নেকি আপুনি যিটো আমাৰ আধুনিক দৰ্শন তেওঁলোকে হয়তো ভাবিছিলে যে আধ্যাত্মিকতা বস্তুটো যেন অকণমান ৰহস্যপূৰ্ণ তাত বিশেষ আমি বুজি নাপাওঁ আৰু সেইকাৰণে তেওঁলোকে কৈছিলে যে উইটগেনষ্টাইনে কৈছিলে যে ভাষাটোৱে আমাৰ মেইন বস্তু ভাষাৰ ওপৰতে আমাৰ দৰ্শন আমাৰ ভাষাত আমি কিছুমান বস্তু ভুলকৈ ব্যৱহাৰ কৰিব পাৰোঁ বা ভাষাটোৰ মাজত কিছুমান এম্বিগুইটি থাকিব পাৰে যেনেকৈ তেওঁ কৈছিলে ধৰা যে নাথিং ইজ হিয়েৰ মানে কি বুজোঁ আমি নাথিংটো এটা বস্তু নেকি নে কিবা এটা এনেকুৱা ধৰণে তেওঁ কৈছিলে যে ভাষাৰ কিছুমান এনামেলি আছে আৰু সেই ভাষাটো কাৰেক্ট কৰিব শুদ্ধ কৰিব লাগে তেনেকৈ যিয়ে মই আকৌ কৈছিলে যে আমি দৰ্শনে কিছুমান বস্তু আলোচনা কৰে যাৰ আচলতে কোনো বেচিছ নাই তাৰমানে তেওঁ কৈছিলে যে আমি কিয় অবিশ্বাস কৰিম মই দেখা পাইছোঁ যে মোৰ সন্মুখত বস্তুটো আছে তেনেধৰণে মই নাই বুলি কিয় ক'ম তেনেকৈ তেওঁ কিছুমান কমন চেন্স ফিলচফি তেওঁ মানে কৈছিলে যে যেনেকৈ দিছ ইজ মাই হেণ্ড এইখন মোৰ হাত মই দেখিছোঁ মই কিয় নাই বুলি ক'ম এনেকুৱা ধৰণে আৰম্ভ কৰিলে তথাপি তেওঁ এটা কথা পিছত বাধ্য হ'ল যে যিটো আমি যিবোৰ বস্তু দেখোঁ তাত দেখোন ভুল হয় কিছুমান বস্তু তেনেহ'লে এইটো আমি কি বুলি ক'ম যেনেকৈ সঁচাকৈ মই বস্তুটো দেখিছোঁ নে এটা প্ৰতিবিম্ব দেখিছোঁ এই যে প্ৰতিবিম্বৰ কথাটো আহিলে তাৰ পৰাই আমি বুজি পালোঁ যে তেনেহ'লে বাহিৰত কি আছে আমিতো এটা সাপ দেখোঁ হয়তো সাপনো নাই ৰছী এডাল আছে আচলতে কি দেখোঁ তেনেকৈ উইটগেনষ্টাইনৰ জেগাটো মই দেখিছিলোঁ যে আমাৰ সেই তেওঁৰ যিটো দৰ্শন তাতো তেওঁ ঠিক ৰাখিব পৰা নাই কাৰণ ভাষাই যদি হয় সেইটোতো এটা ব্যাকৰণ হ'বগৈ আৰু গ্ৰামাৰে হৈ পৰিব কিন্তু দৰ্শনটো অলপ বেলেগ বস্তু এটা দৰ্শনত এটা লক্ষ্য কৰা যায় যে আমি দৰ্শন নপঢ়াকেও আমি বহুত কথা জানো দৰ্শনৰ যেনেকৈ মই বুলি যেতিয়া কওঁ মই মানে কি বুজোঁ এইটো শৰীৰটো বুজোঁ নে আত্মা বুজোঁ তেনেকুৱা প্ৰশ্ন আহে যে আমি বহুত কথা ভাবোঁ সেইবোৰ আচলতে আছেনে নাই তেনেকৈ যিবোৰ আমি দাৰ্শনিকসকলে কৈয়ে আছে যে ইয়াত আমি যিবোৰ দেখিছোঁ সেইবোৰ আচল বস্তু নহয় আৰু এতিয়া বহুতে সেইকাৰণে ক'ব খোজে যে দাৰ্শনিকবোৰে কি কথাবোৰ কয় সেইবোৰতো আৰু মানে উন্মাদৰ প্ৰলাপ তাৰমানে আমিতো দেখিছোঁ বস্তুটো আছে কিয় নাই বুলি ক'ম কিন্তু আমিতো ভুল দেখোঁ আমি বহুত কথাই ভুল দেখোঁ সঁচাকৈ ভুল দেখোঁ
যে তেনেহ'লে আচল বস্তুটো কি? এই কথাটো লৈয়েতো আমাৰ আগৰ পৰাই পাশ্চাত্য দাৰ্শনিকসকলেও এই কথা সম্পৰ্কে আলোচনা কৰিছে। যেনেকৈ আমি বুজো ডেকাৰ্টৰ দৰ্শনত কি পাইছোঁ যে আত্মা সম্পৰ্কে তেওঁ কৈছে চল, তেনেকৈ প্ৰত্যেকজন দাৰ্শনিকৰ কান্তলৈ যদি আমি যাওঁ তেওঁ সেই তেনেকৈ কৈছে, যিটো ট্ৰেন্সেণ্ডেণ্টেল বা ফেনমেনেল বা এনেকুৱা ধৰণৰ কথা কৈছে। তাৰমানে ইমান সহজ নহয় যে বস্তুটো আমি যে আছে সেইকাৰণে মই দেখিছোঁ আছে, কাৰণ মই দেখা বস্তুটোতো বহুতে বেলেগ বেলেগ ধৰণেও দেখে। সেইকাৰণে যদিও মোৰে কমন চেন্স ফিলচফিৰ কথা কৈছে, উইটগেনষ্টাইনে লিংগুইষ্টিক ফিলচফিৰ কথা কৈছে, কিন্তু তেখেতসকলেও পিছত বাধ্য হৈছিলে যে কিবা এটা বেলেগ বস্তু আছে। আনকি বিজ্ঞানৰ আইনষ্টাইনৰো বা অন্যান্য যিসকল আছিলে তেওঁলোকেওতো পৰাগে নাই। পাৱাৰ মানে কি বুজে? শক্তি বুলি যিটো কয়, যেনেকৈ আমি এতিয়া পাৱাৰ ডিপাৰ্টমেণ্ট বুলি কওঁ যে ইলেক্ট্ৰিচিটি, তে সেইটো কি আমি দেখিছোঁ নেকি পাৱাৰটো? তেনেকৈ আমি সেইটো দৰ্শনক ইমান সহজে মই নাভাবোঁ যে আমি আঁতৰাই দিব পাৰিম, কাৰণ আধ্যাত্মিকতা সদায় আছেই আমাৰ লগত। আমি যিমানেই চেষ্টা নকৰোঁ, আমাৰ মনে মনেতো আমি জানো যে মইতো এটা বেলেগ বস্তু মোৰ বডিটোৰ পৰা, সেইটোতো মই নিজেই ফিল কৰোঁ, তাৰ প্ৰত্যেকেই কৰিছে। তাৰমানে যেতিয়া মই কওঁ আমি বাহিৰত এটা কথা কওঁ ভিতৰত এটা ভাবোঁ, সেইটো আমাৰ চলিয়ে থাকে সদায়, আৰু সেইটো হিপক্ৰিচি বুলি যিটো কওঁ, তাৰমানে মই এটা বেলেগ বস্তু। সেইকাৰণে মোৰ ধাৰণা যে যদিও মোৰ বা উইটগেনষ্টাইনে কৈছে যে এইটো বস্তু আচলতে ট্ৰেন্সেণ্ডেণ্টেল একো নাই, আধ্যাত্মিক নাই, তথাপি তেওঁলোকেও সেই কথাটো মানিব পৰা নাই শেষলৈকে, কাৰণ তেওঁলোকৰো কণ্ট্ৰাডিকশ্যন আহিছিলে। সেইকাৰণে মই নিজে ফিল কৰোঁ যে আধ্যাত্মিকতাটো দৰ্শনৰ লগত থাকিবই লাগিব, নহ'লে দৰ্শনৰ কোনো বেলেগ এটা বিজ্ঞান বা অন্য এটা ষ্টাডিৰ লগত আমি তুলনা কৰিব নোৱাৰোঁ দৰ্শনক। দৰ্শনটো এটা বেলেগ বস্তু হ'ব লাগিব, আৰু দৰ্শনত আগৰ পৰাই আমি দেখিছোঁ যিটো অন্তৰ্দৃষ্টি, সেইটোতো দৰ্শনত আছে। আৰু আমি এতিয়া ৰিলিজন বা ধৰ্ম যেতিয়া আমি পূজা কৰোঁ বা যিকোনো ধৰ্মৰে কথা কৈছোঁ, তেওঁলোকেতো চকুৰ আগত দেখা বস্তুটো নহয়, অন্তৰৰ পৰা বেলেগ এটা উপলব্ধি কৰে, নহয় জানো? সেইকাৰণে মই ভাবোঁ যে আধ্যাত্মিকতা আমি দৰ্শনে বাদ দিব নোৱাৰোঁ। গতিকে এটা কথা ওলাইছে যে দৰ্শনৰ মাজত আধ্যাত্মিকতাটো সোমাই আছে। গতিকে এই ক্ষেত্ৰত মই মাইনা বাইদেউক এটা কথা সুধিবলৈ আগবাঢ়িছোঁ। বাইদেউ, আধ্যাত্মিকতাৰ বৈশিষ্ট্য বুলি ক'লে নিশ্চয় কিবা কথা আছে, এই বৈশিষ্ট্যবিলাক কি কি বাইদেউ? তাকে আজি আমাৰ এই আলোচনাত আমি আমাৰ আলোচনাটোৰ জৰিয়তে আমি যদি অলপ ক্লিয়াৰ কৰিব পাৰোঁ তেতিয়াহ'লে বৰ ভালেই হ'ব। তাৰমানে আধ্যাত্মিকতাৰ নিশ্চয় কিছুমান বিশেষ লক্ষণ আছে। প্ৰথম কথা, আধ্যাত্মিকতা এক আত্মিক অনুশীলন, ই এক ক্ৰিয়া। এতিয়া এই ক্ৰিয়া বুলি ক'লে আমি কি বুজোঁ? বহুতে ভাবে যে আধ্যাত্মিকতা মানে আমি ঘৰ সংসাৰ বা সামাজিক জীৱন ত্যাগ কৰি পেলাই অকণমান সন্যাস জীৱন লৈ বাহিৰলৈ যাম, কিন্তু মই ভাবোঁ সেইটো নহয়। ই এক এক্টিভ লাইফষ্টাইলৰ লগত নিহিত বা প্ৰয়োজনীয় এক অনুশীলন। এটা অসামাজিক জীৱনত আধ্যাত্মিকতাৰ বিশেষ প্ৰয়োজন বা প্ৰাসংগিকতা নাথাকে, কিন্তু এটা সামাজিক আৰু কৰ্মময় জীৱনতহে আধ্যাত্মিকতাৰ বিশেষ প্ৰয়োজন থাকে বা প্ৰাসংগিকতা থাকে। কাৰণ এনে জীৱনত আমাৰ বহুতো আত্মিক অনুশীলনৰ প্ৰয়োজনীয়তা আছে। গতিকে ই এক ক্ৰিয়া। এনে ক্ৰিয়া বুলি ক'লে বা অনুশীলন বুলি ক'লে আমি আকৌ কি বুজিম? যে ইয়াক বিশেষ আমি আধ্যাত্মিক জ্ঞানৰ অধ্যয়ন কৰিব পাৰোঁ, আকৌ সেই জ্ঞানৰ অধ্যয়ন কৰি তাক আমাৰ অনুভৱত সিদ্ধ কৰি আমি তাৰ সত্যতাক মানি লওঁ। ই দৰ্শনৰ দৰে ই এক সবিচাৰাত্মক ক্ৰিটিকেল থিংকিং বুলিও আমি ক'ব পাৰোঁ। কাৰণ যদি আমাক কোনোবাই জাপি দিয়া সত্যকে আমি ইয়াত গ্ৰহণ কৰোঁ তেতিয়াহ'লে সেয়া আধ্যাত্মিকতা নহয়। আধ্যাত্মিকতা এটা মুক্ত বিচাৰ বা চিন্তাৰ ওপৰত প্ৰতিষ্ঠিত, ঠিক দৰ্শনৰ দৰে। বাইদেউ মাত্ৰ যেনেকৈ ক'লে দৰ্শনে আধ্যাত্মিকতাক বাদ দিব নোৱাৰে, এইফালৰ পৰা ময়ো লগতে ক'ব খুজিছোঁ যে দৰ্শন যেনেকৈ চিন্তা ভিত্তিক, আৰু এই ইয়াৰ সত্যতা মোৰ চিন্তাত সিদ্ধ হ'ব লাগিব, মোৰ অনুভৱতো সিদ্ধ হ'ব লাগিব, হয় নহয়? গতিকে ক্ৰিয়াত্মকভাৱেও সিদ্ধ হ'ব লাগিব। ঠিক সেইদৰে আধ্যাত্মিক সত্যসমূহো আমি আমাৰ জীৱনত, আমাৰ সামাজিক ব্যস্ততাৰ মোৰ জীৱনতে আমি অনুভৱৰ জৰিয়তে আমাৰ ক্ৰিয়াত্মক জীৱনৰ জৰিয়তে আৰু আমাৰ বৌদ্ধিকভাৱেও আমাৰ চিন্তাৰ লগত চিন্তাৰ জৰিয়তেও আমি সিদ্ধ কৰোঁ।
গতিকে বাইদেউ আপুনি আধ্যাত্মিকতাৰ বৈশিষ্ট্য কোৱাৰ আগতে এটা কথা মনলৈ আহিছে যে আধ্যাত্মিক হবলৈ আমি কোনো এটা ধৰ্মৰ কণ্ডিত সোমাব নালাগে, হয়নে বাইদেউ? গতিকে আমি ইয়াক আমি কোনো ধৰ্ম বা কোনো কোনো দাৰ্শনিক পন্থাৰ ভিত্তিও ল'ব নালাগে। আধ্যাত্মিক মানুহ আচলতে স্বভাৱতে মানুহ মুক্ত, আধ্যাত্মিক স্বভাৱতে মানুহ আধ্যাত্মিক। যদিও ধৰ্মৰ অনুভৱসমূহৰ বা ধৰ্মৰ ক্ৰিয়াকাণ্ডসমূহৰ মাজেদিও আধ্যাত্মিকতাৰ স্ফুৰণ হয়, আধ্যাত্মিকতাৰ উৎসত আমি ধৰ্মত কেতিয়াবা বিচাৰি পাওঁ, কিন্তু আধ্যাত্মিকতাক আমি ধৰ্মৰ দ্বাৰা বান্ধি ৰাখিব নোৱাৰোঁ। ধৰ্মৰ উৎসত আধ্যাত্মিকতা, আমাৰ এই কথাষাৰ আমাৰ কিৰ্কেগাৰ্ডৰ নাম শুনিছা, অস্তিত্ববাদী দাৰ্শনিক কিৰ্কেগাৰ্ডে এই কথাটোৱে বাৰে বাৰে কৈছিলে। আৰু কিৰ্কেগাৰ্ডৰ কাৰণেই ইউৰোপীয় দৰ্শন, ইউৰোপীয় হেৰিত খ্ৰীষ্টিয়ানিটিৰ কেথলিক প্ৰতিষ্ঠান হেৰি স্ফুৰণ হৈছিলে। এই কথাটো বাৰে বাৰে কিৰ্কেগাৰ্ডে সাব্যস্ত কৰিছিলে যে এক আত্মিক যাত্ৰা আহে হৈছে আধ্যাত্মিকতা, আৰু সেই আত্মিক যাত্ৰা কেতিয়াবা ধৰ্মৰ আনুষ্ঠানিকতাই বাধাও দিয়ে, কিন্তু যদি বাধাপ্ৰাপ্ত হয় সেই আত্মিক যাত্ৰা ধৰ্মৰ আনুষ্ঠানিকতা বা ৰিচুৱেলিজিম ইত্যাদিৰ কাৰণে, ক্ৰিয়াকাণ্ড আদিৰ যান্ত্ৰিকতায়ো যদি কেতিয়াবা আমাক সেই যাত্ৰাক বান্ধি ৰাখে, তেতিয়াহ'লে সেই আধ্যাত্মিকতা ব্যাহত হ'ব। সেইকাৰণে আধ্যাত্মিকতা এক মুক্ত যাত্ৰা। তথাপি মই এটা কথা ভাবোঁ যে ধৰ্মত আধ্যাত্মিকতা থাকিবই লাগিব, যি ধৰ্মই নহওক, কাৰণ প্ৰত্যেক ধৰ্মতে লক্ষ্য কৰা যায় তেওঁলোকেতো কিবা বিচাৰিছে, এইটো পৃথিৱীৰ সুখ দুখ বিচাৰ সুখ বিচৰা নাই, তেওঁলোকেও যে এটা যিটো আমি মুক্তি বুলি ক'ব পাৰোঁ, তেওঁলোকৰ লিবাৰেশ্যন বা তেনেকুৱা ধৰণে কিবা বিচাৰিছে। সেইকাৰণে ধৰ্ম দৰ্শন নহয়, কিন্তু ধৰ্মত আধ্যাত্মিকতা থাকিব লাগিব, সেইটো এটা। কাৰণ আমাৰ এতিয়া আমি হিন্দু ধৰ্ম, আমি যিটো মূৰ্তি পূজা কৰোঁ, কিন্তু আমি সেই মূৰ্তিতে আছে বুলি নাভাবোঁ, আৰু বেলেগত আছে। আৰু ধৰ্মীয় অনুভৱসমূহৰ পৰাই আধ্যাত্মিকতাৰ স্ফুৰণ হয়, তেনেকুৱা জানে নহয় জানো? ধৰ্মৰ স্ফুৰণ বা উৎস ক'ত? আধ্যাত্মিকতাৰ অনুভৱসমূহৰ স্ফুৰণ ধৰ্মৰ পৰাই আহিব, কাৰণ আমি ইমান উচ্চ স্তৰলৈ যাব নোৱাৰো, আমি এটা মাধ্যমেদি যাব লাগিব। কিন্তু ধৰ্মৰ পৰা আধ্যাত্মিকতা উদ্ভৱ উঠিব পাৰে, আধ্যাত্মিকতাটো ধৰ্মৰ ওপৰলৈ যাবই লাগিব, সেইটো বেলেগ এটা বস্তু। গতিকে আপুনি আধ্যাত্মিকতা দুটা বৈশিষ্ট্য ক'লে আমি আধ্যাত্মিকতাটো এই অলপ আগতে যে ক'লো আমি এক আভ্যন্তৰীণ ক্ৰিয়া, ইয়াত ধৰক ব্যক্তিগত দায়বদ্ধতাৰ প্ৰশ্নটো নিহিত আছে। বহুত ক্ষেত্ৰত আমাৰ অন্যান্য ক্ৰিয়াকাণ্ডবিলাকত ব্যক্তিগত দায়বদ্ধতাটোৰ উজ্জ্ব হৈ পৰা দেখা গৈছে আজিকালি। বিশেষকৈ আজিকালি বৰ্তমান সমাজত আমাৰ বস্তুবাদী সমাজৰ প্ৰসাৰণৰ ফলত আমাৰ জীৱন যাত্ৰা খুবেই ভোগবাদী হৈ পৰিছে, যান্ত্ৰিক হৈ পৰিছে। এনে পৰিস্থিতিত দেখা যায় যে আমাৰ যিকোনো ধৰ্ম অনুষ্ঠান বা সমাজৰ ৰীতি নীতি নিয়মবিলাকত আমি যিবোৰ বাহ্যিক মৰেল ডিটাৰেণ্ট থাকে, প্ৰতিৰোধক থাকে বা বাধক থাকে, আমি সেইবোৰকেই মান্যতা দিওঁ। সেইকাৰণে এটা উদাহৰণ ক'ব খুজিছোঁ, বহু ক্ষেত্ৰত মানুহৰ এনেকুৱা এটা ধাৰণা অহা দেখা যায় যে যেতিয়ালৈকে ধৰা পৰা নাযায় তেতিয়ালৈকে বেয়া কাম বা অনৈতিক কামবোৰ কৰি থকাটো একো বেয়া নহয়, কাৰণ আৰু কেইটামান কেছত ধৰা পৰিছে, কিন্তু আমি আজি কাগজত মিডিয়াত বা বহুত কথাত আমি বহুত ধৰা পৰা কথাবোৰ যেনেকৈ আমি গম পাইছোঁ, নিশ্চয় ধৰা নপৰা তাতকৈও বহুত সংখ্যক কথা চলি ঘটি আছে, সেইবোৰ মানুহৰতো কোনো শাস্তিও হোৱা নাই বা একো হেৰি হোৱা নাই। কিন্তু গতিকে মানুহৰ এইটো এটা জেনেৰেল টেণ্ডেঞ্চি যে ধৰা নপৰালৈকে চলি থাকিব পাৰি এনেকৈ, কিন্তু আধ্যাত্মিক চেতনাত মানুহে সেই বাহ্যিক ডিটাৰেণ্টবিলাকক বা প্ৰতিৰোধকবোৰক বেছি গুৰুত্ব নিদিয়ে। আন্তৰিক যিটো বিবেক শক্তি আমাৰ আছে, সেই বিবেকৰ শব্দ, বিবেকৰ দংশনক, দংশনৰ প্ৰতি আমি বেছি সংবেদনশীলতাৰ গুৰুত্ব আছে আধ্যাত্মিকতাত। কিন্তু বৰ্তমান লাইফষ্টাইলৰ কাৰণেই হওক বা সমাজ ব্যৱস্থাৰ কাৰণেই হওক বা ভোগবাদী ইন্দ্ৰিয় পৰায়ণতাৰ বৃদ্ধিৰ প্ৰসাৰৰ কাৰণেই হওক, আমাৰ কি হৈছে, আমি বিবেকৰ শব্দ, বিবেকৰ যি আৱাজ, তাক আমি নুশুনা হৈ পৰিছোঁ, কাৰণ সেই নীৰৱতাৰ অভাৱ ঘটিছে আজি আমাৰ জীৱনত। আত্মিক যাত্ৰা বুলি যে ক'লোঁ আমি, সেই আত্মিক যাত্ৰা ক'ত আছে এতিয়া?
উঠি মানে নাইকিয়া হৈ গৈছে বাধাপ্ৰাপ্ত হৈ গৈছে পৰিবেশৰ কাৰণে যদিও আমি স্বাভাৱিকতে আধ্যাত্মিক মানুহ মাত্ৰেই আধ্যাত্মিক হয় তথাপিও বহুত ক্ষেত্ৰত বাধাপ্ৰাপ্ত হৈছে তেনে পৰিবেশ নাইকিয়া হৈছে সেইকাৰণে আমি বিবেকৰ শব্দক আওকাণ কৰিছোঁ আৰু আওকাণ কৰোঁতে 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 কি হৈছে আমি শুনি বিবেক নিস্পৃহ হৈ পৰিছে যাক কোৱা হয় ডিছফাংচনেল কনচায়েন্স আমাৰ কনচায়েন্স ফাংচনেল নহয় এতিয়া ডিছ যেনেকৈ আজিকালি বহুত ক্ষেত্ৰত সামাজিক অন্যায় অত্যাচাৰসমূহৰ ক্ষেত্ৰত বা যিকোনো মৰেল ইমৰেল কাম কাজবিলাকত দেখাই যায় যে কাৰক হিচাপে নানা ধৰণৰ কাৰক দেখা যায় ডিছফাংচনেল ফেমিলি লাইফ হা ইত্যাদি ঠিক তেনেকৈ আমাৰ বিবেকো যেন আমাৰ আজি নিষ্ক্ৰিয় হৈ পৰিছে হয় হা আৰু সেইকাৰণে আধ্যাত্মিকতাৰ এটা ডাঙৰ উপকাৰ বা ডাঙৰ উদ্দেশ্য হৈছে কি এই বিবেক শক্তিক জাগৃত কৰা বা ফল আধ্যাত্মিক অনুশীলনৰ ফলস্বৰূপে আমাৰ এই বিবেক শক্তি জাগৃত হয় যেতিয়া ভুল হয় তেতিয়া আমি নিজেই ইয়াৰ কষ্ট পাওঁ আৰু সেই কষ্টক আমি ৰিগাৰ্ড দি বা সন্মান কৰি ইয়াৰ পিছত যাতে তাক পুনৰ ৰিপিট কৰা নহয় তাৰ প্ৰতি আধ্যাত্মিক ব্যক্তিজন সজাগ হয়